লোকসভা নির্বাচনের বাবে 30 লাখ EVM সাজু করেছে নির্বাচন আয়োগে। নমস্কার, আরম্ভ করবলে লৈছো প্রাগ নিউজ ডিজিটেলর বিশেষ অনুষ্ঠান প্রাগ ফোকাস। দেশত বলিছে নির্বাচনী বতাহ, অর্থাৎ সনিকট লোকসভা নির্বাচন আর লগতে 5খন রাজ্যের বিধানসভা নির্বাচনক কেন্দ্র করেও শাসক বিরোধীর মাজত অব্যাহত আছে তীব্র কুচকাওয়াজ। আর এই সমূহ বা কুচকাওয়াজের মাজতে চর্চালে আহিছে এটা বিশেষ খবর যে নির্বাচনের বাবে এটা নির্বাচন আয়োগে 30 লাখ EVM প্রস্তুত করেছে। আসলতে দেশত যে নির্বাচনের বতাহ পড়ি আছে তার মাজতে এটা খবর এটাও চর্চাত আছে যে এবার লোকসভা আর বিধানসভা নির্বাচন একেলগে অনুষ্ঠিত হব। লোকসভা নির্বাচন বা বিধানসভা নির্বাচন একেলগে অনুষ্ঠিত হয় না নহয় সেয়া যথাসময়ত হব লক্ষণীয়। কিন্তু যদি লোকসভা নির্বাচন আর বিধানসভা নির্বাচন একেলগে অনুষ্ঠিত হয় তেন্তে নির্বাচন আয়োগক প্রয়োজন হব 30 লাখ EVM, 43 লাখ ব্যালট ইউনিট আর 32 লাখ ভিভিপেট। আর এই সমূহক কেন্দ্র করে এটা রাজনীতির তীব্র চর্চা আছে। এই বিশেষ খবরটুক কেন্দ্র করে রাজনীতির তীব্র চর্চা অব্যাহত আছে। দেশের রাজনীতিত এই খবর চর্চালে অহার পাছতে আজি প্রাগ ফোকাসের এই বিষয়বস্তু আমি লৈছো আলোচনার বাবে। আর আমার এই সন্দর্ভত সবিশেষ আলোচনা করবলে উপস্থিত আছে সহযোগী সংবাদকর্মী অঞ্জুমান ভরদ্বাজ। অঞ্জুমান ভরদ্বাজে রাজনীতির এই বিশেষ তথ্য আমাক অবগত করবে। হয় অঞ্জুমান, কি জানাব? হয়, বর্তমান সময়ত ভারতবর্ষৰ নির্বাচন আয়োগে শেহতীয়াকৈ নৱেম্বৰ মাহৰ শেষৰ ফালে শেষ হ'বলগীয়া 5খন যি ৰাজ্যৰ নির্বাচন, এই 5খন ৰাজ্যৰ নির্বাচন আৰু ভাৰতবৰ্ষত আগন্তুক হ'বলগীয়া লোকসভা নির্বাচনৰ কাৰণে ইতিমধ্যে নিজৰ ৰণনীতি আৰু তেওঁলোকৰ প্রস্তুতি সম্পূৰ্ণ কৰি তুলিছে। আমি যদি ভাৰতবৰ্ষত 2019 চনৰ প্ৰেক্ষাপট চাওঁ তেন্তে ভাৰতবৰ্ষৰ এই নির্বাচনৰ সময়ত, লোকসভা নির্বাচনৰ সময়ত ভাৰতবৰ্ষত প্ৰায় 50,000 কোটি টকাৰো ওচৰাওচৰি খৰচ নির্বাচন আয়োগৰ ৰাজনৈতিক দলসমূহৰ হৈছিল। তেনে এক প্ৰেক্ষাপটত বর্তমান সময়ত আগন্তুক নির্বাচনত সরকারে এই খরচ যথেষ্ট পরিমাণে হ্রাস করবলে চাব, কারণ ভারতবর্ষের দরে এখন রাষ্ট্রত এটা গণতান্ত্রিক অনুষ্ঠান হিসাবে নির্বাচন আয়োগে অতি কম খরচত অতি সুন্দরভাবে নির্বাচনসমূহ পরিচালনার কথা গুরুত্ব আরোপ করে। এতিয়া ভারতবর্ষত নির্বাচন আয়োগে বর্তমান সময়ত বিশেষভাবে গুরুত্ব দিছে ইলেকট্রনিক ভোটিং মেশিন অর্থাৎ EVMৰ ওপৰত। এই EVM বর্তমান সময়ত ভারতবর্ষৰ 5খন ৰাজ্যৰ নির্বাচনৰ তাৰ পাছতেই বা তাৰ সমান্তৰালভাৱে ঠিক অনুষ্ঠিত হ'বলগীয়া লোকসভা নির্বাচনৰ কাৰণে নিজৰ 30 লাখ যি EVM মেশিন, এই EVM মেশিনৰ তেওঁলোকৰ প্ৰয়োজনীয়তা বৰ্তমান সময়ত ৰাজহুৱা কৰিছে। 5খন ৰাজ্যৰ নিৰ্বাচন হৈ গ'ল, এই 5খন ৰাজ্যৰ নিৰ্বাচন যথেষ্ট জনসংখ্যা এই 5খন ৰাজ্যত আছে। এই 5খন ৰাজ্যৰ ভিতৰত মধ্যপ্ৰদেশ, ৰাজস্থান, ছত্তীশগড়, তেলেংগানা আৰু মিজোৰাম অন্যতম। এইসমূহ ৰাজ্যত বৰ্তমান সময়ত জনসংখ্যা যথেষ্ট বেছি। ইয়াত এই পপুলেশ্যন গ্ৰ'থ অৰ্থাৎ জনসংখ্যাৰ সম্পূৰ্ণ গাঁথনিটো লৈ লক্ষ্য কৰি বৰ্তমান ইতিমধ্যে তেওঁলোকে 30 লাখ EVM, 43 লাখ EVM যি বেলট পেপাৰ ইউনিট আৰু 32 লাখ ভিভিপেটৰ প্ৰয়োজনীয়তা ইতিমধ্যে অনুভৱ কৰিছে। আৰু সেই হেতুকে বৰ্তমান সময়ত তেওঁলোকে শেহতীয়াকৈ লোকসভা নিৰ্বাচনত যিহেতু ভাৰতবৰ্ষৰ গৰিষ্ঠ সংখ্যক জনসাধাৰণে অংশগ্ৰহণ কৰিব আৰু ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী অথবা কেন্দ্ৰত হ'বলগীয়া চৰকাৰখন নিৰ্ধাৰণ কৰিব, সেই হেতুকে নিৰ্বাচন আয়োগে ইতিমধ্যে নিজৰ এই তালিকা প্ৰস্তুত কৰি তুলিছে। ইয়াৰ পূৰ্বতে আমি ভাৰতবৰ্ষত দেখিছোঁ যে ভাৰতবৰ্ষৰ নিৰ্বাচন আয়োগে প্ৰায়ে ৰাজহুৱাভাৱে নিৰ্বাচন আয়োগৰ খৰচ হ্ৰাস কৰাৰ কথা কয়। তেনে প্ৰেক্ষাপটত আগন্তুক লোকসভা নিৰ্বাচনৰ টাইমত ট্ৰান্সপাৰেণ্ট অৰ্থাৎ স্বচ্ছ আৰু নিকা নিৰ্বাচন অনুষ্ঠিত কৰাত অথবা নিজৰ নিৰপেক্ষতা বজাই ৰখাত অথবা খৰচসমূহ হ্ৰাস কৰাত এটা গণতান্ত্ৰিক অনুষ্ঠান হিচাপে, এটা নিৰপেক্ষ গণতান্ত্ৰিক স্বতন্ত্ৰ অংগ হিচাপে কেনেধৰণৰ কাৰ্যাৱলী সম্পাদন কৰিব, এইসমূহ বিষয় কিন্তু বিশ্লেষণ কৰি চোৱাটো প্ৰয়োজন। আৰু এই সমগ্ৰ বিষয়টো তেওঁলোকৰ লগত যথেষ্ট সম্পৃক্ত হৈ থাকিব। আৰু ইয়াত এই 30 লাখ যি ভোটিং ইউনিট বা ভোটিং ইউনিটৰ ব্যৱহাৰ বৰ্তমান সময়ত প্ৰয়োজন বা ব্যৱহাৰৰ কথা আলোচনালৈ আহিছে বা তেওঁলোকে প্ৰয়োজনীয়তা অনুভৱ কৰিছে, এয়াই ভৱিষ্যতে ভাৰতবৰ্ষৰ নিৰ্বাচন কি সুস্থিৰ আৰু সুদৃঢ়ভাৱে অনুষ্ঠিত কৰিব সেই কথাকে প্ৰমাণ কৰিব। হয় রিজা, নিশ্চয়কৈ এই সন্দৰ্ভত আৰু এটা বিষয় চৰ্চাত আছে যে ভোটিং ইউনিটৰ 35 লাখ এতিয়াও অভাৱ হৈ আছে। এতিয়া বিধানসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচন একেলগে অনুষ্ঠিত হ'বনে নহয় বা একেলগে অনুষ্ঠিত হ'ব হ'লে এই 30 লাখ যি EVMৰ প্ৰয়োজন হ'বনে নহয় এই সন্দৰ্ভত নিৰ্বাচন আয়োগে কোনো আনুষ্ঠানিক বিবৃতি এতিয়ালৈকে প্ৰকাশ পোৱা নাই। গতিকে এই সন্দৰ্ভত প্ৰকাশ কৰা নাই। গতিকে এই সন্দৰ্ভত পৰৱৰ্তী সময়ত কি কি খা খবৰ আহে আমি জনাই যাম প্ৰাগ নিউজ ডিজিটেলৰ দৰ্শকসকলক। দিনটোৰ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।